ৱেলকাম টু আসামিজ ফানকাষ্ট। সো ফ্ৰেণ্ড, মই আজি আপোনালোকৰ আগত কথা পাতিব ওলাইছোঁ এটা এপৰ বিষয়ে, যিটো এপ ফ্ৰেণ্ড আমাৰ ৰেল যাত্ৰাৰ সময়ত বহুতে হেল্প কৰিব ফ্ৰেণ্ড। চ' মই আজি আপোনালোকক ক'ম IRCTC এপত আপোনালোকে কেনেকৈ IRCTC ID খুলিব বা IRCTC ID এটা বনাব বা কেনেকৈ টিকেট বুক কৰিব। চ' ফ্ৰেণ্ড, এ টু জেড সম্পূৰ্ণ মই আপোনালোকক এতিয়া দেখাবলৈ ওলাইছোঁ, জাষ্ট কেনেকৈ আপোনালোকে এপ ডাউনলোড কৰিব, কেনেকৈ আপোনালোকে এপটো ৰান কৰিব বা কেনেকৈ আপুনি এপটোৰ বিষয়ে মানে জানিব বা এপটো লগ ইন লগ আউট কেনেকৈ বা চাইন আপ কেনেকৈ কৰিব। বৰ টান হয় IRCTC এটা ID ক্ৰিয়েট কৰা। চ' মই চিম্পলি আপোনালোকক দেখাই আছোঁ কেনেকৈ আপোনালোকে প্লে' ষ্ট'ৰত যাব। প্লে' ষ্ট'ৰত যাই কিনি লিখিব, ইয়াতে জাষ্ট টাইপ কৰিব IRCTC বুলি টাইপ কৰিব। টাইপ কৰাৰ পাছত ফ্ৰেণ্ড এনেকৈ আহিব, এই যিটো এপ দেখা পাই আছে ফ্ৰেণ্ড, ৰেল কানেক্টেড বুলি লিখা আছে, IRCTC ৰেল কানেক্টেড। এই এপটো আপোনালোকে চিম্পলি টিক কৰিব লাগিব। টিক কৰি কিনি ইয়াতে আপোনালোকে ষ্টলৰ বটন আহিব, ষ্টল কৰি ল'ব লাগিব ফ্ৰেণ্ড। এইটো বহুতে, এইটো ৱেবছাইট IRCTC অফিচিয়েল এপ হয়, আপোনালোকে চেক কৰিব পাৰে, IRCTC অফিচিয়েল এপ হয়। অফিচিয়েল কেয়াৰৰ পৰা আপোনালোকে কিবা প্ৰব্লেম পালে এইটো ইমেইল কৰিব পাৰিব। এইটো IRCTC অফিচিয়েল এপ হয়, এইটোত ইমান এটা এড নাহিব ফ্ৰেণ্ড। আৰু বেলেগ যিবিলাক IRCTC এপ থাকে এইবিলাকক এড আহি থাকিব, এইটোত বহুতে কম এড আহিব, যিটো আহে বা গভৰ্ণমেণ্টৰ এড যদি আহে তেতিয়াহ'লে আহিব। চ' চিম্পলি কৰি ল'ব লাগিব এইটো আপোনালোকক অন কৰাৰ পাছত ফ্ৰেণ্ড, আপোনালোকে এতিয়া এইটো এপত আপোনালোকে কি কৰিব, ইয়াৰ টিকেট বা বুক মেইল যি কৰিব লাগে আপোনালোকে এইটোত ইয়াৰ টিকেট বুকো কৰিব পাৰিব। চ' ফ্ৰেণ্ড, চিম্পলি সবচে প্ৰথমত আপোনালোকে কৰিব লাগিব এইটো ফ্ৰেণ্ডত এইটো বটনত ক্লিক কৰিব লাগিব, ট্ৰেইন টিকেট বুলি ফ্ৰেণ্ডছ, ট্ৰেইন টিকেটৰ ক্লিক কৰিব লাগিব। চ' সৰ্বপ্ৰথম আপোনালোকে ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত ফ্ৰেণ্ড লগইন হ'বলৈ আহিব আপোনালোকৰ। এতিয়া লগইন ID বা যদি পাছৱৰ্ড থাকে তেতিয়াতো আপোনালোকে এইটোত মাৰি দিব, আৰু যদি নাথাকে ফ্ৰেণ্ড তেতিয়াহ'লে মই আপোনালোকক চিম্পলি দেখাই আছোঁ, এই ৰেজিষ্টাৰৰ বটনটোত আপোনালোকে ক্লিক কৰি দিব, ৰেজিষ্টাৰৰ বটনত ক্লিক। চ' ফ্ৰেণ্ড, আমি চাইন আপ কেনেকৈ কৰিম, চাইন আপ কৰিবলৈ আপোনালোকে এই ৰেজিষ্টাৰ বটনটোত দাবাব লাগিব, ৰেজিষ্টাৰ বটনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ফ্ৰেণ্ড আপোনালোকৰ সন্মুখত এনেকৈ আহি যাব। এইটো বৰ টিপিকেল হয় এটা IRCTC ID বনাবলৈ, জাষ্ট চিম্পলি আপোনালোকে টেপ মাৰিব ইয়াতে। এইটো কৈছে ইউজাৰ নেম মষ্ট কণ্টেইন 3-10, মানে 3টা বা 10টাৰ ভিতৰত লেটাৰ হ'ব লাগিব আৰু নাম্বাৰো হ'ব লাগিব। যে আপোনালোকে এতিয়া চেক কৰিব, মই এটা ID মাৰি আছোঁ AASSAMIS0 বুলি মাৰিছোঁ। চ' ফ্ৰেণ্ড, AASSAMIS0টো এভেইলেবল আছেনে নাই, গ্ৰীণ বটল যদি আহি যায় তেতিয়াহ'লে ইউজাৰ নেমটো এভেইলেবলত থাকিব। চ' ফ্ৰেণ্ড, আৰু যদি আপোনালোকে পাছৱৰ্ড মষ্ট বি, চৰি মই অসমীয়াত কৈ আছোঁ, আপোনালোকৰ পাছৱৰ্ড 8টা বা 15টাৰ ভিতৰত হ'ব লাগিব, আৰু পাছৱৰ্ডত এটা সৰু হাতৰ হ'ব লাগিব, এটা ডাঙৰ হাতৰ কেপিটেল লেটাৰ হ'ব লাগিব আৰু নাম্বাৰো হ'ব লাগিব। চ' মই আপোনালোকক দেখাই আছোঁ আপোনালোকে কেনেকৈ পাছৱৰ্ডটো লিখিব, AASSAM, এইটো সৰু হাতত দি দিব, 1-2-3 কেপিটেল লেটাৰ এ দি দিব। চ' আমি এতিয়া চেক কৰিম এইটো হৈছেনে নাই। চ' ফ্ৰেণ্ড, আমাৰ পাছৱৰ্ড গ্ৰীণ দেখাইছে যিহেতু আমাৰ পাছৱৰ্ডটো একচেপ্টেবল হৈ গৈছে। চ' আপোনালোকে এনেকুৱা দিব, প্ৰথমত AASSAM 1-2-3, পাছত এটা কেপিটেল লেটাৰ দি দিব, প্ৰথমত এটা প্ৰথমত আপোনালোকে স্মল লেটাৰ লিখিব, তাৰপাছত নাম্বাৰ লিখিব, তাৰপাছত এটা কেপিটেল লেটাৰ মাত্ৰ দি দিব IRCTC লগইন ID বনাবলৈ হ'লে। তাৰপাছত ফাৰ্ষ্ট নেমত লিখিব, ফাৰ্ষ্ট নেমত আপোনালোকৰ যি নেম থাকে তাকে লিখিব, লাষ্ট নেম লিখিব। চ' ডেট অফ বাৰ্থটো লিখিব। চ' ফ্ৰেণ্ড, আৰু এটা কথা মনত ৰাখিব, ডেট অফ বাৰ্থটো মষ্টলি আপোনালোকৰ মনত থাকিব লাগিব, কাৰণ যদি কেতিয়াবা যদি আপোনাৰ মানে বস্তুটো যদি আপুনি পাহৰি যায় বা আপোনাৰ যদি কিবা
আপুনি যদি আপোনাৰ পাছৱৰ্ড পাহৰি যায় বা যিকোনো এটা বস্তু পাহৰি যায় তেতিয়াহ'লে আপোনাৰ বহুতে কামত লাগিবলগীয়া হয় এই ডেট অফ বাৰ্থটো ৰিকভাৰ কৰিবৰ কাৰণে আপোনালোকৰ আই ডিটো। চ' ইয়াতে চিম্পলি আপোনালোকে আপোনালোকৰ মোবাইল নাম্বাৰ দি দিব আৰু ইয়াতে ইমেইল এড্ৰেছ দি দিব। চ' মই ইমেইল এড্ৰেছ এটা টাইপ কৰি দিছোঁ আৰু মোবাইল নাম্বাৰটো মোৰ মোবাইল নাম্বাৰটো দি দিছোঁ বাৰু। চ' মই মোৰ মোবাইল নাম্বাৰটো দি দিছোঁ ফ্ৰেণ্ড। চ' মোৰ মোবাইল নাম্বাৰটো অলৰেডি আছে। যিকোনো এটা নাম্বাৰ এবাৰ আপুনি এবাৰে এটা নাম্বাৰে ইউজ কৰিব পাৰিব। চ' মোৰ নেক্সট আৰু এটা নাম্বাৰ আছে, মই সেইটোও দি পেলাই ট্ৰাই কৰিম ফ্ৰেণ্ড। যদি নহয় তেতিয়াহ'লে আৰু মানে মই বেলেগ নাম্বাৰ দি পেলাই কৰিম আৰু। চ' এইটো মই এটা নাম্বাৰ দি পেলাই কৰিছোঁ, চাওঁ মই আপোনালোকক দেখাই আছোঁ জাষ্ট দেখাবলৈ। অঁ গ্ৰীণ লাইট আহি গৈছে মানে এইটো নাম্বাৰ এভেইলেবল আছে। চ' নেশ্যনেলিটি এইটো আপোনাৰ নেশ্যনেলিটি ইণ্ডিয়া দিব। ছেকেণ্ড কুৱেশ্যন হৈছে ৰিকুৱেষ্টটো, হোৱাট ইজ ইয়ৰ পেট নেম, আপোনালোকৰ পেট নেমটো দি দিব। পেট নেমটো যিকোনো এটা দি দিব। এইটো বস্তু মানে বহুতেই ইম্পৰ্টেণ্ট, আপুনি মনত ৰাখিব লাগিব বস্তুকেইটা, নহ'লে আপোনাৰ যেতিয়া পাছৱৰ্ডটো পাহৰি যাব তেতিয়া মানে এইকেইটা দি পেলাই ৰিকভাৰ কৰিব লাগিব। চ' প্ৰাইভেটৰ কাৰণে বনাই আছোঁ, মেটেৰিয়েল ষ্টেটাছ ছিংগল, বাছ নেক্সট মাৰি দিব। নেক্সট মৰাৰ পাছত আপোনাৰ এড্ৰেছটো দি দিব। এড্ৰেছটো আপোনাৰ দি দিব এৰিয়াটো আপোনাৰ দিব ছিলেক্ট কাণ্ট্ৰি, পিনক'ড আপোনাৰ যিটো পিনক'ড থাকিব সেইটো পিনক'ডটো দি দিব। চ' নেক্সট মাৰি দিব ফ্ৰেণ্ড, পিনক'ডটো 7। পিনক'ডটো মাৰি দিব চিটি নগাঁও, বাছ আপুনি এনেকৈ কৰি চিম্পলি নেক্সট মাৰি দিব। নেক্সট মাৰি চৰি পোষ্টেল অফিচটো দিব লাগিব, পোষ্ট অফিচটো দিব লাগিব, ফোন নাম্বাৰ আকৌ দিব লাগিব, পোষ্ট নাম্বাৰ আকৌ দিব লাগিব। চ' চিম্পলি কংগ্ৰেচুলেশ্যন আছামিজ 01 ৰেজিষ্টাৰ ছাকচেছফুলি ভেৰিফাই মোবাইল নাম্বাৰ এণ্ড ছেণ্ড ইমেইল এনজয় লগ ইন। চ' মোৰ ফ্ৰেণ্ড মোৰ এইটো এড্ৰেছটো হৈ গৈছে, এতিয়া মই লগ ইন কৰিম, কৰি আপোনালোকক দেখাই আছোঁ। চ' এইটো এড্ৰেছটো মোৰ নালাগে, আপোনালোকে যদি ব্যৱহাৰ কৰিব বিচাৰে তে ব্যৱহাৰ কৰিব পাৰিব। চিম্পলি পাছৱৰ্ড AWSAM123 কেপিটেল লেটাৰ A। চ' আপোনালোকে যদি এইটো বিচাৰি আছে এইটো ইউজ কৰিবলৈ, এইটো ইউজ কৰিব পাৰিব। মই মোৰ এনেও ঢেৰ কেইটামান আইডি আছে, জাষ্ট ইণ্টাৰ OTPটো মই পাছতে ৰেজিষ্টাৰ কৰি থৈ দিম বাৰু। আপোনালোকে যদি বিচাৰে আপোনালোকে ইউজ কৰিবলৈ তেতিয়াহ'লে ইউজ কৰিব। ইণ্টাৰ OTPটো মৰাৰ পাছত আপোনালোকৰ আইডিটো বনি যাব। থেংক ইউ ফৰ ৱাচিং গাইজ। মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। ভিডিওটো ভাল লাগিলে ভিডিওটো লাইক বাটন আছে, লাইক বাটনটো দবাই দিব। থেংক ইউ।